2019 চনৰ মেট্ৰিক পৰীক্ষাৰ ফলাফলৰ দিন ঘোষণা। মাৰ্চ মাহৰ 30 তাৰিখে মেট্ৰিক পৰীক্ষাৰ ৰিজাল্টৰ জাননী আহি গ'ল। মেট্ৰিক পৰীক্ষাৰ ৰিজাল্টৰ জাননীত কি কৈছে মই আপোনালোকক এতিয়াই গোটেই ডিটেইলছ জনাম। আপোনালোকৰ বাবে বহুত ভাল খবৰ, কাৰণ অলৰেডি মই আগৰ ভিডিঅ'ত আপোনালোকক জনাই দিছিলোঁ যে মেট্ৰিক পৰীক্ষাৰ ৰিজাল্ট ঘোষণা কৰিব মাজনিশা 12 বজাত মেট্ৰিক পৰীক্ষাৰ ৰিজাল্ট ঘোষণা কৰিব। কিন্তু আপোনালোকৰ বাবে এতিয়া ভাল খবৰ, এতিয়া আপোনালোকে ৰিজাল্ট লাভ কৰিব। দিনৰ 9 বজাত মেট্ৰিক পৰীক্ষাৰ ৰিজাল্ট লাভ কৰিব। সেইবাবে সিদ্ধান্ত লৈছিল যে মাজনিশা 12 বজাত মেট্ৰিক পৰীক্ষাৰ ফলাফল ঘোষণা কৰিব। কিন্তু আকৌ আপোনালোকৰ জাননী আহিছে মাৰ্চ মাহৰ 30 তাৰিখে। এই জাননীত জনাই দিছে যে মেট্ৰিক পৰীক্ষাৰ ফলাফল আগৰ সময়মতে মেট্ৰিক পৰীক্ষাৰ ফলাফল ঘোষণা কৰিব। দিনৰ 9 বজাতেই আপোনালোকে ফলাফল লাভ কৰিব ৱেবছাইটত জনাই দিছে। আপোনালোকৰ ফলাফল অৰ্থাৎ ৰিজাল্ট কেতিয়া দিব আপোনালোকক মই এতিয়াই জনাম। মেট্ৰিক পৰীক্ষাৰ ৰিজাল্ট ঘোষণা কৰিব মে' মাহৰ 15 তাৰিখৰ পৰা 20 তাৰিখৰ ভিতৰতে ফলাফল ঘোষণা কৰিব। আপোনালোকে আকৌ শুনি লওক, মেট্ৰিক পৰীক্ষাৰ ৰিজাল্ট ঘোষণা কৰিব মে' মাহৰ 15ৰ পৰা 20 মে'ৰ ভিতৰতে মেট্ৰিক পৰীক্ষাৰ ৰিজাল্ট ঘোষণা কৰিব। আৰু আপোনালোকে মেট্ৰিক পৰীক্ষাৰ মাৰ্কশ্বীট আৰু চাৰ্টিফিকেট লাভ কৰিব দিনৰ 1 বজাত মেট্ৰিক পৰীক্ষাৰ মাৰ্কশ্বীট আৰু চাৰ্টিফিকেট লাভ কৰিব আপোনাৰ বিদ্যালয়ত। এইবাৰ মেট্ৰিক পৰীক্ষাৰ মাৰ্কশ্বীট আৰু চাৰ্টিফিকেটত 3D হলোগ্ৰাম থাকিব জনাই দিছে। মেট্ৰিক পৰীক্ষাৰ মাৰ্কশ্বীট আৰু চাৰ্টিফিকেটত 3D হলোগ্ৰাম থকাৰ কাৰণ মেট্ৰিক পৰীক্ষাৰ মাৰ্কশ্বীট আৰু চাৰ্টিফিকেট যাতে জালিয়াতি অৰ্থাৎ ডুপ্লিকেট নহয়, সেইকাৰণে মেট্ৰিক পৰীক্ষাৰ মাৰ্কশ্বীট আৰু চাৰ্টিফিকেটত 3D হলোগ্ৰাম থাকিব জনাই দিছে। আকৌ কিবা মেট্ৰিক পৰীক্ষাৰ ৰিজাল্টৰ জাননী আহি যায় তেতিয়াহ'লে আপোনালোকক মই ভিডিঅ'ৰ জৰিয়তেই জনাই দিম। আপোনালোকে যদি এনেধৰণৰ নতুন নতুন খবৰ পাব বিচাৰিছে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, তেতিয়া আপুনি অতি সোনকালে লাভ কৰিব নতুন নতুন খবৰ। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু যিসকলে মোৰ চেনেলটো প্ৰথমবাৰৰ বাবে ভিজিট হৈছে সেইসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, তেতিয়া আপুনি অতি সোনকালে লাভ কৰিব নতুন নতুন খবৰ।